মানুহটোৰ চিন্তাত একদম মুখ চুখ শুকাই গৈছে। মই অলপ গৈ সহায়ক দি থৈ আহিছো। আচ্ছা, ইমান দৌৰা ফুৰা কৰি থকা মানুহটো হঠাৎ কি বেমাৰ হলাকে? আপুনি যদি কেনেবাকৈ মানুহটোক মৰাত সহায় কৰি দিয়ে নহয়, এই আপোনাৰ একদম মালামাল কৰি দিম। কি মৰাত? মই মানুহ মাৰিব লাগিব নেকি? চে, সঁচাই গুচি গ'ল, গমেই নাপালোঁ। নালাগে, সি মস্ত হাৰামী। ই কেউটাংকলত কো হাৰামী জানো? পাই ইমান অকণমানি ল'ৰাটোক সকলোৱে কেলে বেয়া পাই থাকে ক'ব নোৱাৰো আৰু। মা কচম, এখনি সময়ত কোন আহিলা কাই? ই হাতীমূৰীয়া আহিলাক নি? ইটো যেতিয়াই তেতিয়াই আহে। অহ, ই হাতীমূৰীয়াটো নাই না, দুপক আহিলাক। ইও এটা মস্ত কামোৰ। এখিনি সময় মোৰ নিজৰ সময়, এখিনি সময়ত আহি ডিষ্টাৰ্ব কৰিলে মোৰ কিন্তু তামাম খং উঠে দেই। হেৰি, কিহৰ দৰ্জাত তবলা মাৰি আছে? এই সোমাই আহক। এই মাখাই ডিষ্টাৰ্ব দিব আহিব। কেওটা যদি আহে নহয়, মই পূৰা ৰুমৰ পৰাই উলিয়াই দিম। তেওঁৰ কেৱল সেই মালৰ ধান্দা আৰু বেলেগৰ বদনাম গোৱা। অ, আপুনি আহক। এই ৰাতিখন যে আপুনি আহিলাক জ্যোতিষ চৰ্চা কৰিব, এতেতো কোনো সেই মহিলা চহিলা নাই। কেলেনো কথাবোৰ কাট মাৰি কয়? আজিৰ এনেকুৱা দুখৰ দিনত এইবোৰ শুমা নাপায়। হাজাৰ হ'লেও দিয়কচোন, চিনাকি মানুহ, আপোন মানুহ। দুখৰ দিন, আপোন মানুহ? হেৰি, কোনোবা ৰাজনৈতিক নেতা মৰিল নে শিল্পী মৰিল হে? কেলেনো তেনেকৈ কথাবোৰ কয়? ঘৰৰ মালিক আপোন মানুহ নহয় জানো? অথনিৰে পৰা খাপ পিটি ৰৈ আছো। হেৰি, অন্তিম দেহাটো কেতিয়া আনিব? মা কচম, আপুনি কি কৈছে মই আকৌ ধৰিব পৰা নাই হে। কিয়? অথনি আপোনালোকে ঘৰৰ মালিক যোৱাৰ কথা কোৱা নাছিল জানো? আমি কৈছো, যিটো বেমাৰ হৈছে সেনা বেমাৰত যাবইতো, কিন্তু আমি আহি পোৱাৰ আগতে গেলা। তাকে, এইটো দিনৰ বাৰ বজাতেই গ'ল, এতিয়া ৰাতি ন বাজিব হ'ল। ৰাতিপুৱালৈ বাঢ়ি খোৱা হ'ব, এনেও চাৰি পাঁচ পাত পোহৰ লগাই থৈ গৈছে। তাৰমানে গেলাক? অ, গেলাকে বাৰটা বাজাতে গেছি? হে দেৰি, বিৰাট দুখ লাগছি দক। আপুনি এটা কাম কৰক, মালিকৰ ঘৰত যাক, আপুনি কাবাক নহয়তো কাবাক লগ পাব, আপুনি কথাটো ভালকৈ বুজাই দিয়াক। হও দকচোন, এনকি ৰাখি থোৱাটো ভাল কথা হোৱা নাই। এৰা, ক'ব লাগিব, বৰ বেয়া কাম কৰিছে। দুখ মোৰো লাগিছে, তথাপিতো সমাজৰ নিয়ম বুলি কথা এটা আছে নহয়। ঠিক কৈছে, আপুনি এটা কাম কৰক, আপুনি যাক সোনকালে যাই কথাটো বুজাই কওক। ঠিকেই কৈছে, মই তালৈকে যাওঁ। ৰাতিপুৱা ঘৰ ভাড়াটো এডভান্স দিছিলোঁহে, কোনে জানে এনেকৈ দুপৰীয়া যাবগৈ বুলি। ইছ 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 ইছ, বৰ বেয়া কথা হ'ল বুজিছেনে? এই, মই তেওঁলোকৰ ঘৰৰ পৰাই আহোঁ, সান্তনা এটাও দি থৈ আহোঁ, কথাবোৰো ভালকৈ বুজাই দিওঁ। হেৰি নহয়, হস্পিটেলতে গ'ল নে? ক'ত গেলাক নাজানো, কিন্তু বাৰটা বজাত যোৱাটো খাটাং। মই তালৈকে যাওঁ, বুজিছে? আপুনি বহক। যাক যাক, আপুনি দূৰত দূৰকৈ যাওক। মা কচম, আমি কৈ আছোঁ কি বেয়া, সি বুজি আছে কি বেয়া। ভাল চম্বু দেই, এই কথাটো যদি মোন আৰু বাইদেউৰ আগত কৈ, তাৰ ঘৰত ন শনি তাৰ গাত নিজেই লম্বিব। আজি তামাম জম্বুৰ। দেউতা মালেহে মনত পৰিছে, কি বা কৰিছে? খুব কাজিয়া লাগিছে চাগে তাতে, খুব খুন্দিয়া খুন্দি লাগিছে দুইটাই। সেইটো ঠিক, নাৰ্ছবোৰে ডাক্তৰবোৰে চাই চাই চাগে হাঁহিছে। ফোন এটাকে কৰোঁ নেকি? কৰিলে আকৌ মায়ে গালি পাৰে নহয়, সেইটোৱে দিগদাৰ। ঘৰটোত অকলে অকলে থাকিও ভাল নালাগে, ভয় নালাগে, কিন্তু ভাল নালাগে। কি কৰোঁ কি নকৰোঁ লাগিছে দেই। কোনোবা গাৰ্লফ্ৰেণ্ড এজনী থকা হ'লে ফোন কৰিয়ে ৰাতিটো কটাব পাৰিলোহেঁতেন। এই ৰাতিখন আকৌ কোন আহিল? মই দৰ্জাখন মাৰিলোঁ নে নামাৰিলোঁ বাৰু? তেৰি ভয়ো লাগে ভাই। অহ, আপুনি এই ৰাতিখন কিবা ভাড়া সংক্ৰান্তীয় কথা নেকি? বহাচোন, বহা বহা, কওকচোন। এৰা, ৰাতিপুৱা মই তেখেতৰ লগত কথা পাতিছিলোঁহে, হঠাতে এনেকৈ যাবগৈ বুলি ভবাই নাছিলোঁ নহয়। অঁ দেউতা, এদিন নহ'লেও বেলেগ এদিনটো যাবই লাগিলহেঁতেন, কি কৰিব, কোনোবা আগতে আৰু কোনোবা দুদিন পিছত। এৰা, উচিত কথাই কৈছে, আগ আৰু পিছ হয়েই, সকলোতো এদিন যাবই লাগিব। তাকে, বহুতে লগেই নাপালে নহয়, চবৰে দুখ। আচ্ছা, ঘটনাটো কেই বজাত হ'ল? ঘটনাটো মানে? নহয় মানে, তেখেত কেই বজাত গ'ল? অঁ দেউতা, 12:30-40 মিনিটমানত গৈছে চাগে। এতিয়া হস্পিটেলতে আছে নেকি বাৰু? অঁ হয়, হস্পিটেলতে আছে। তাকে, এতিয়া হস্পিটেলৰ পৰা লৈ অনাৰ ব্যৱস্থাটো কৰিব লাগিছিল। হা, ৰাখি থৈতো লাভ নাই, তাতে 12 বজাৰ পিছত
চারি পাঁচ পাত পোকর লগাই থাকে গেছে। ডাক্তরেসন এইবর কথা কোয়া নাই? আইও দেহি লড়াটো একো না জানা দেখিছে না? ও সেবো ডক্টরে না জানা নহয়, আমি হে জানো। হব দিয়া, হব জি হয় হব, এই পোকর চুকর মই আতাই দিম। এতিয়া লৈ অনার ব্যবস্থাটো কি কইলা? না লৈ অনা মানে ডাক্তরে আরো চারি পাঁচ দিন মান রখাব লাগিব বলি কইছেসুন। কি কথা কোয়া হে, বলিয়া হইছে নাকি? পাঁচ ছ দিন? আরে আপনি মান জপিয়া উঠিছে যে, দশ বারো দিনও থাকিবলগীয়া হব পারে। হ্যাঁ হেতু দেহা হয়ে থাকিব না শুনাব। আমার বুঝি পয়া নাই, ইমান দিন কেউ রাখি থব বিচারিছা? আর ওটা কথা নহয়, তোমার মুখত অকনো দুঃখ দেখা নাই, এটোপাল চকু পানি দেখা নাই। হেরা হেরা মরাশতো লই আনা, দাহ করে পেলা বাহিহ হব। কি মরাশ, কাক দাহ করার কথা কইছে? তোমার পিতৃদেবর কথা কইছো আক? হে ভগবান, আপনি এবর কি কইছে? মা কেমাত্র দেউতার চত্রে আইছিল হে, কেতিয়া কি কেতিয়া হল মানে? ও তুমিয়ে কোয়া নাছিলা বারোটা ত্রিশ চল্লিশ মানত? বারোটা ত্রিশ চল্লিশ মানত দেউতা ওলাই গেছিল বুলিহে কৈছিল ঘরের পৰা, আপনি মানে মরি বুলি ভাবি লইলে ন? হরি উলক উলক বুলি কৈছে নহয় উলক। ও মই তা মানে ভুল বুঝিলো, উনিও মোক শুধরাই নিদিলে। হে কৃষ্ণ প্রভু, প্রভু কৃষ্ণ নাই, আপনি মনতে এগাল মান ভাবি থাকিবা, আমি মনত দুঃখ লম। যাওক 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 বলে কইছে, এবো সিঙ্গি দিব আপনা। যাও যাও মানে কৃষ্ণ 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 কি যে মানু নহয়, হে ভগবান কি ভবাই দিছে, কৃষ্ণ কৃষ্ণ কৃষ্ণ, হে প্রভু। চাইছো ভাড়াঘরখনত কি নতুন নতুন ডেভেলপ কৰিব পৰা যায় তাকে চাই আছো। মোৰ ওপৰত বহুত দায়িত্ব পৰিছেতো, মই এতিয়া ভাড়াঘৰৰ অল ইন অল দায়িত্ব পৰিছে। মা কসম তো কোনি দিছে দায়িত্ব? মালিক খুড়া নাই বুলিতো আপুনি জানেই, কিমান দিন হস্পিটেলত থাকিব লাগিব তাৰ ঠিক নাই, অহাৰ পিছত কিমান দিন ৰেষ্ট, মালিক খুড়া ৰবি হনে ভাড়াঘৰখনৰ চোৱা চিতা মই কৰিব লাগিব। আৰু শুন ৰ, তই যি চোৱা চিতা কৰিব লাগে বুলি লেবেল ছুটাইছা, মন ক'ত গেলা? আছে আছে, থাকিলা নহব নহয়, বাইটো মোকে কব, মুন্দা এইবিলাক নোৱাৰেতো, ভাড়াঘৰত যিহে ঘাটিয়া ঘাটিয়া ভাড়াতীয়া আছে, মুন্দাক লুটি পুটি খাব, গতিকে ভাড়াঘৰৰ দায়িত্ব মোৰ। ঐ তইতো মুন বাইপেৰেক চিনি পোৱা নাই, এই কথাষাৰ যদি মুনুৰ কাণত পৰিব লাগে নহয়, তইতো এনেকুৱা পহু খেদা খাবি নহয়, যোৰহাটটো বাদ দি তই এই যোৰাবটতে থাকিব লাগিব। আৰু মুনে চলেছিতো কিয়া, কাকতিটা যে ট্ৰেঞ্চফাৰ হৈছিল তেতিয়া ঘৰ ভাড়া কোনে চলাইছিল? মোনে চলাইছিল, বেছি মালিকগিৰি নুচুটাবি মোৰ আগত। মইনো ক'ত মালিকগিৰি চুটাইছো, বায়ে দায়িত্ব এটা দিছে, মইতো বাৰ দায়িত্বটো পালন কৰিব লাগিব না। বাইৰে দায়িত্ব দিছি পালন কৰ, মই এতিয়া যাওঁ, তোক মই এটা কথা কিন্তু ৱাৰ্নিং দি থলো, ভাড়া বঢ়োৱা কথা যদি তই ভাবা নহয় তোৰ পিঠি মই ফালি ফেলাম, তোৰ দাদাগিৰি মই চাই আছো নহয় তোক মই ফালি পেলাম। হবলগীয়া ভাড়াঘরের মালিকক বডি টাচ করে ওয়ার্নিং দিয়ে তোক মানে চাই আস। রবসুন রব, আপনি কাকতির হেরি নহয় জান? কাকতির হেরি মানে কোন কাকতির কথা কইছে? মই ধরিব পড়া নাই, মোর ভুলেই হল নেকি, মানে কাকতিয়ে কলে হকত আবত নুডুকা মানুষ এজনী দেখিলে গম পাব আপনি মোর বলে। আপনাক মই মিসেস কাকতি বলে ভাবিছি। রবসুন রব, কাকতি মানে হেমন্ত কাকতির কথা কইছে নেকি? হয় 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 হয়, এই মাত্র মই তেখেতক লগ ধরি আইছো, তেখেতে কইছে আপনি কিবা আনিবলে গৈছে বলে, আপনি হয়তো? হয় হয়, ময়ে হেমন্ত কাকতির হেরি, তেখেতে আৰু মোৰ কথা কিবা কৈছিলে নেকি? হয় হয় কৈছিলে কৈছিলে, তেওঁ হেনো কৈছিলে আপুনি হেনো নুডুকা হাতী পোৱালিটোৰ দৰে হলেও অন্তৰখন হেনো কোমল। মই নাথাকোতে অচিনাকি মানুহৰ আগত এনেকে কৈছে হা, আজি হস্পিটেলত থাকিব নালাগিছিল, দিলো হেতেনে হেকা। মই আহিছো দেই। ৰব ৰব, মই আপোনাক মোৰ চিনাকিটো দিয়াই নাই, মই বৰুৱা, কাকতিৰ লগত এইমাত্ৰ ভাড়াঘৰৰ কথা পাতি আহিছো, তাকে বোলো হস্পিটেলত পৰি থাকিলে যদি কিবা এটা হৈ যায় পাহৰি যায় বৰ বেয়া কথা হ'ব নহয়, আপোনাক বোলে কৈ থৈছে? অঁ মোক কৈ থৈছিলে, মই আপোনালৈ ৰুম এটা থৈয়ে দিছোঁ। হয় নেকি, তেতিয়াহ'লে বৰ ভাল কথা, তেতিয়াহ'লে এটা কাম কৰিম,
কাইলৈ বস্তু বাহানিখিনি লৈ আহিম। আপোনাৰ একো অসুবিধা নহয়তো? নাই নাই, আমাৰ কি অসুবিধা হ'ব, আহিব তেতিয়াহ'লে। বাৰু বাৰু, ধন্যবাদ। মই মানে চিন্তা কৰি আছিলোঁ, বৰ ভয় খাই আছিলোঁ বুজিছে। ভগৱানে নকৰক, হঠাৎ যদি কাকতিৰ কিবা এটা হৈ যায় মোৰ ভাড়াঘৰটো কেঞ্চেল হৈ যাব নহয়। এতিয়া আৰু চিন্তা নকৰোঁ, আপুনি দায়িত্ব ল'লেই যেতিয়া মোৰ আৰু চিন্তা কৰিবলগীয়া একো নাই। হয় ভাল, মানুহবিলাকৰো যে কথা নহয়। ঐ সারেঙিয়া, পিছৰ পৰা বাৰু আপুনি কিয় মাতটো দিলে কওকচোন? মই ডাঙৰ হিচাপ এটা কৰি আছিলো, সকলো খেলি মেলি হৈ গ'ল। মই বোলো চিনাকি মানুহ মাত এষাৰ দিওঁ, কিনো খেলি মেলি লগালো। এই বহুত ডাঙৰ হিচাপ এটা কৰি আছিলো, দিলে নহয় আপুনি সকলো খেলি মেলি কৰি। এই চাৰিঙীয়া, বেয়া চা নাপাব দেই, বেগটো অকলে এৰি থৈ আহিছে নেকি ৰুমত? দুটাকে তলা লগাই থৈ আহিছো। আৰু ৰ'বচোন, আপুনি বেগটোৰ কথা কিয় সুধিলে? শুনিছো মানে কি আৰু, বেগটো বোলে সদায় আপুনি বুকুতে বান্ধি লৈ ফুৰে। এ নাই, পইচা পাতি নাই, কিন্তু মানুহে পইচা আছে বুলি ভাবে। হয় হয় হয়, মানুহে আপোনাক কেনেই ভাবে, আপোনাক মানুহজনক কিবা এটা ভাল লাগে। কেওঁতে আকৌ যাকে তাকে ভাল নাপায় দেই, মনে মিলা মানুহকে ভাল পায়। হয়, মনে মিলা। বলো, হোটেলতে চাহ একাপ খাওঁগৈ। হোটেলত? বলিয়া হৈছে নেকি? কেলে, হোটেলত একাপ চাহৰ দাম কিমান জানে? 5 টকা। 5 টকা একাপ চাহৰ দাম? হেৰি, আপুনি 5 টকাটো ইমান জোৰ দি কেলে কৈছে? মইহে খুৱাম, 5 টকাৰ মিঠাইও খুৱাম। মানে 10 টকা? হেৰি, আপোনাৰ বহুত টকা আছে নেকি হে? 10 টকাৰ চাহ মিঠাই? এটা কাম কৰিব হে, আধা কাপ চাহ ল'ব, আপুনিয়ে মই ভগাই খাম, আৰু মিঠাই নকেলে, লগততো চেনি, মানে চাহততো মিঠা দিবই। ৰ'ব, মই হিচাপটো কৰি ল'ম। এই 5 টকাৰ কিনে হিচাপ কৰি আছে? মইহে খুৱাম, মই খোৱাখিনি আপুনি হিচাপ কৰিব নালাগে নহয়। বালু চাবা, গজা খুৱাম। হে, খুৱাব বিচাৰিছে যেতিয়া খাম। কিন্তু এটা কথা, এই মিঠাইখিনি মই বান্ধি পেলাই কিন্তু ঘৰলৈ লৈ যাম। কেলে? ভাগ কৰি কৰি 5 দিন খাব পাৰিম। হয়নে? এনেকে দেখোন খালে হোটেল আৰু দোকান দেখোন দেউলিয়া মাৰিব। কেও তই হে চিপচ, এইজন আৰু চিপচ। এ, আপুনি কিবা কৈছে? নাই কোৱা, বলক বলক বলক। ভালটো মোৰো লাগিল, গভমেণ্ট চাকৰিয়াল পাই গ'লো দায়িত্ব লৈ। কিবা খং উঠিব, নেলো টেপি ধৰিম আৰু গোটেই গালি খাই ল'ম সম্পত্তি বাপেকে। হে, নাপায় নাপায়, মৰা খেলা কৰিব নাপায়। Have a KitKat, Hawkins Pressure Cooker, Bajaj Electrical, Good Night Advance Active Plus, Sevlonor Khurakha, Etia Notun Hand Washer Hoite, Unwanted 21 Days, Garbhanirodhak Goli, Annapurna, Ghee is Good, Junior Horlicks, Amul The Taste of India, Atul Auto, Nerolac Suraksha, Wildstone Coat, Idea 4G, Himalaya Moisturizing Aloe Vera Face Wash, Aru, TVS Apache RTR. ঘৰখন মানে নতুন ভাড়াতীয়া এটা সোমাব পৰা হ'লে ভাল আছিল, পিছত দেউতাক ক'ব পাৰিলোহেঁতেন মই দায়িত্বত থকা কেইদিনত কেনেকুৱা ভাড়াতীয়া সোমোৱাই দিছোঁ দেখিছা? নাই, ঘৰখনৰে কিবা কিবি সলনি কৰি দিওঁ নেকি, অলপ আপ টু ডেট? হাঁ, এনেও আৰু কিছু আউটডেটেড হৈ গৈছে, ভাড়াতীয়াবোৰে চব উলিয়াই দিওঁ নেকি? এনেও মোৰ এই দীপক কলিতা পুলিচক দেখিবলৈ মন নোযোৱা হৈছে, কি কৰা যায়? এই হেমন্ত কাকতিক লগ পাম নেকি? অ', তেখেত নাই। কেতিয়া? কি কেতিয়া? হেই, জীয়াই আছে, হস্পিটেলত আছে, মাইনৰ কিবা এটা হৈছে। ঘৰটোৰ আৰু কোনোবা মালিক? ইয়েছ, মাইছেল্ফ মুন কাকতি, চান অফ হেমন্ত কাকতি। নাইচ টু মিট ইউ। মিট ইউ টু। ঘৰখনৰ একমাত্ৰ ল'ৰা হিচাপে এতিয়া গোটেই ঘৰখনৰ দায়িত্ব ময়ে মূৰ পাতি গ্ৰহণ কৰি আছো। কিবা ক'বলগীয়া? মানে ভাড়াঘৰ এটা লাগিছিল, আগতে বেচেলৰ আছিলোঁ, এতিয়া বিয়া কৰালোঁ, তাকে ৰুম এটা লাগে, আৰু বেচেলৰ ৰুমত দিয়কচোন, ৰাখিবও নোৱাৰি। হয় হয়, বুজি পাইছোঁ, ভাড়াঘৰৰ ৰুম এটা আছে, কিন্তু ইমান ষ্টেণ্ডাৰ্ড নহয়, আপুনি যদি থাকোঁ বুলি ভাবে তেতিয়াহ'লে চাই ল'ব পাৰে। হ'ব দিয়ক, ঘৰ হ'লেই হ'ল আৰু। আপুনি গভমেণ্ট জব কৰে? হয়, পাব্লিক হেল্থত। অ'কে, তাকে ৰুমটো ফাইনেল বুলি ধৰিব পাৰোঁনে?
ফাইনেলি কিন্তু ফাইনেল একেবারে হয়ে যাবর কারণে আপনি অ্যাডভান্স দি বুক করব লাগিব বুঝলে অ্যাডভান্স কিন্তু কাইলৈ ৰাতিপুৱা দেখোন আহিমে না না আপনি কালিলৈ ৰাতিপুৱা আহিব বুঝিছো কিন্তু সেই মাজৰ সময়খিনিত যদি বেলেগ এজনে আহি অ্যাডভান্স দি ৰুমটো বুক কৰি দিয়ে তেতিয়া আৰু মনক দুখ দিলে নহব হব দিয়ক এ টকা দুহেজাৰ লওকচোন কাইলৈ ৰাতিপুৱা বাকীখিনি দি যাম থেংক ইউ আৰু শুনকচোন এই ওচৰতে ক'ৰবাত ফাষ্টফুডৰ দোকান আৰু বিউটি পাৰ্লাৰ আছে নেকি আৰে কি কথা কয় আজিকালি জকাই চুকতো ফাষ্টফুড আৰু বিউটি পাৰ্লাৰ থাকে আপোনাক পিছে কিয় নহয় মানে আমাৰেও এনেই থকা সময়খিনিত ফাষ্টফুডৰ দোকান আৰু বিউটি পাৰ্লাৰতে সোমাই থাকে সেইকাৰণে ঠিক আছে কাইলৈ ৰাতিপুৱা আহিম ঠিক আছে ঠিক আছে একেবাৰে তালি টুপুলাৰ সৈতে আহিম শ্বিয়'ৰ আহোঁ দিয়ক লগ পাই ভাল লাগিল আহক ভালটো মোৰো লাগিল গভৰ্ণমেণ্ট চাকৰিয়াল পাই গ'লো দায়িত্ব লৈ কিবা হৈছেনে বুঢ়াইচোন বেগটো এৰিয়ে নিদিয়ে তাকো মাৰি থৈছে দুটা খেতলা এ বুঢ়াৰ হাততনো ইমান টকা আছে জানো মোৰ কিন্তু বিশ্বাস হোৱা নাই বিশ্বাস হোৱা নাই যদি বাদ দিয়ক আৰু আমাৰ 60-40ও বাদ এ নহয় মই মানে সেইটো কথা কোৱা নাই সেই নহয় বুঢ়াৰ ল'ৰা ছোৱালী একো নাই নেকি মস্ত কৰাইছ কিমানে ক'লে বিয়াখন পাত নাপাতে খৰচ বোলে বাঢ়িব প্ৰথমতে দুজন তাৰপিছত তিনিজন তাৰপিছত চাৰিজন গতিকে বিয়াহে নাপাতিলে খৰচ বাঢ়িব যে সম্পত্তিও আমাৰ দেউতা আৰু খুৰাৰ মাজত সমানে সমানে ভগাই দিছিলে খেতিৰ গোটেই ধান পথাৰতে বেচে আৰু খেতিৰ মানিমুনি খুতৰা এডালোনেৰে সোপাকে বেচে আৰু খাই লাল চাহ বিস্কুট আধা ভাত কেতিয়াবা মুড়ি আৰু কেতিয়াবা অকণমান ভাত পইচাবিলাক কি কৰিব ক'ব নোৱাৰো কাকোৱে নিদিয়ে ঘৰলৈ কোনোবা আলহী আহিলেও এই বাকচবোৰত দুটা তিনিটাকৈ তলা মাৰে আৰু আলহীও খাব লগা হয় এই বিস্কুট আধা ফাল আৰু এই লাল চাহ এই বুঢ়াৰ সম্পত্তিবোৰ ভাগ বতৰা হ'বনে যোনেই নাহে মৰিলে তই ল'বি বুলি কয় মোকো কৈছে কিন্তু এই মৰালেনো কেনেকৈ বাট চাওঁ কওকচোন মালিকে ফোন কৰি মৰিব বুলি কোৱাত এই লৰালৰিকে গুচি আহিলোঁ এই হস্পিটেললৈ অহা যোৱা কৰি আছে কিন্তু মৰিবও পাৰে এ মৰিব পাৰে নহয় কিবা খং উঠিব নেলু টেপি ধৰিম আৰু গোটেই গালি খাই ল'ম সম্পত্তি বাপেকে হে নাপায় নাপায় মৰা খেলা কৰিব নাপায় সন্ধিৰ বাঁহ বুদ্ধিৰে ভাঙিব লাগিব চিন্তা এটা কৰিব লাগিব বুঢ়াৰ যদি বেমাৰ বাঢ়ি গৈ আছে দৰৱ খোৱাটো বন্ধ কৰি দিব লাগিব এ আহি যাব বুদ্ধি হৈ যাব 60-40 কিন্তু পাহৰিলে নহ'ব মই আহি আছোঁ তেতিয়াহ'লে এইকেইদিন কোনো নাথাকোঁতেই ঘৰটো ঠিক কৰি ল'ব লাগিব দেউতাই আহিও ভাল পাব দেখি যা সোনকালে দি থৈ আহগে যা দিয়া হ'ব দেউতাৰ ভোকে লাগিব পাই চাগে আৰু হেৰি কৰিবিচোন ডাক্তৰক লগ কৰি তই কেতিয়াকে অপাৰেশ্যনটো কৰে কথাটো সুধি আহিবি বুজা নাই নহ'লে হস্পিটেলত পেলাই থৈ দিব এনেই বিল সপা গৈ থাকিব আৰু চা ডাক্তৰক যদি তই নাপাওঁ তেনেহ'লে নাৰ্ছকে সুধি আহিবি এই নাৰ্ছক একো সুধিব নোৱাৰা দেই একদম গেঙেৰি মাৰি আহে বুঢ়ী কেইজনীমান আছে কিবা এটা সুধিলেই যি চা একো সুধিবই নোৱাৰি অৱশ্যে ছোৱালী কেইজনীমান আছে সুধি ভাল লাগে মানে কথা এটা সুধিলে ইমান ধুনীয়াকৈ ৰিপ্লাই দিয়ে ভাল লাগে মানে মৰমীয়াল তই তাত নাৰ্ছ চাই থাকিব নালাগে দেউতাৰক চাবি হেনেও মই নাৰ্ছ বোৱাৰী কৰি নানো মোৰ ঘৰলৈ তোমাৰ যে কথা নহয় হ'ব দিয়া যাওঁ অ হেৰি এই কথা এটা ভাবিছিলোঁ আমাৰ এই কেঁচা ঘৰটোৰ অৱস্থাটো একদম বেয়া হৈ গৈছে নহয় অলপ ঠিক ঠাক কৰি ঠিক ঠাক কৰাতকৈ তাতকৈ পকা বনাই দিওঁ নিমা ভাল মানুহক ভাড়ালৈ দিব পাৰিব নালাগে নালাগে মোক বিয়া কৰাই আনি দেউতাৰে সেইটোতে ৰাখিছিলে পিছতহে এইবোৰ বনাইছে তাতে সেইটো তোৰ ককাৰে বনাই দিয়া ঘৰ তেতিয়ানো দৰমহা পাই কেইটা আচ্ছা সেইটো কাৰণে এইটো ঘৰ কোনেও ভাঙিব নোখোজে মৰমৰ ঘৰ ঠিক আছে দিয়া এটা কাম কৰোঁ চালিখন আৰু খুঁটাকেইটা সলাই দিওঁ তাতে নিৰ্মলাহঁতো ইয়াত নাথাকে এতিয়া তাই জ্যোতি পঢ়া স্কুলখনতে চাকৰি এটা পালে নহয় তালে গুচি গ'ল বুজা নাই ছোৱালীজনীক এৰি থাকিব নোৱাৰে অ তেতিয়াহ'লে এইকেইদিন কোনো নাথাকোঁতে ঘৰটো ঠিক কৰি ল'ব লাগিব দেউতাই আহিও ভাল পাব দেখি ঠিক কৰাই ল'ম মই বাঁহ চাহখিনি ঠিক ঠাক কৰিম মানুহো লাগিব নহয় ঠিক কৰিবলৈ অলপ মই অলপ চাই চিতি দিব লাগিব আচ্ছা আহোঁ এই হস্পিটেলে এইটো পিন্ধি যাব পাৰিম নে ঠিকে আছে যাম যা হেৰৌ তই নাৰ্ছিং হোমলৈহে যাবি ইমান সাজিব কাচিব নালাগে যা আৰু শুন এই নাৰ্ছ কেইজনীক বৰ পাত্তা দিব নালাগে দেই কৈ দিলোঁ হ'ব জানো নহয় চে এতিয়া ৰাতিটো অকলে থাকিব লাগিব নহয় ভাড়াঘৰত মানুহকেইটা আছে পিছে তথাপিও এই ৰাতিটোহে
পারিম আগতেও তো আছো পারিম পারিম হে রাতিপুয়া হুই উঠি খতি লুতালয় পানির বাবে লাইন পাতু হারি হারি কই হারি হারি কই বাথরুম যাও বলি টাওয়েল সাবুন লই তা তো দেখুন মানুষ আছে জুম বাঁধি রই কি যে ভাই দিকদারি কাম করবে সরকারি দেরি কই অফিস সুমাই খাও বসর গালি আগবহালে সুপার বেস মল 33 কেশকালা ইহি হে সহি এয়ারটেল পেমেন্ট ব্যাংক নিহার ন্যাচারালস জি দিয়ে ঘম ধুনিয়া সুলি হ্যাভ এ ব্রেক হ্যাভ এ কিটক্যাট হকিন্স প্রেসার কুকার বাজাজ ইলেকট্রিক্যাল গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশর হইতে আনওয়ান্টেড 21 ডেজ গর্ভনিরোধক গলি অন্নপূর্ণা ঘি ইজ গুড জুনিয়র হরলিক্স আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া 4G হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ আর টিভিএস আপাচি আরটিআর